ওম নমঃশিৱায়। নমস্কাৰ বন্ধুবান্ধৱসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে ডিচেম্বৰ মাহৰ, আজি হৈছে 21 তাৰিখ, বৃহস্পতিবাৰ, আৰু অসমীয়া পুহ মাহৰ 4 তাৰিখ, বিশেষ দিনটো আগবাঢ়িছোঁ। যদিহে চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তিথি হ'ব শুক্লা নৱমী তিথি, নক্ষত্ৰ হ'ব ৰেৱতী নক্ষত্ৰ, আজি যোগ হ'ব বৰিয়ান যোগ, আজি কৰণ হ'ব কৈলৱকৰণ, আজি জন্ম ৰাশি হ'ব মীন ৰাশি, সূৰ্য উদয় হ'ব বনৌনসকল 6:09, আৰু আজিৰ সূৰ্যাস্তসমূহ হ'ব 4:31। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক। পলম নকৰি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। আজিৰ দিনটো কিদৰে পাৰ হ'ব, প্ৰথমতে আহিছোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। আপুনি যদি ব্যৱসায় কৰে বা ব্যৱসায়ীৰ ক্ষেত্ৰত জড়িত জাতক জাতিকাসকলৰ আজিৰ দিনটো আপোনালোকৰ ক্ষেত্ৰত ব্যৱসায়ত এটা ভালদৰে চলিব বুলি কৈছে, আৰু ব্যৱসায়ত লাভৰ যোগ দেখা পোৱা গৈছে। আপুনি হয়তো উন্নতিৰ সুযোগ পাব। যদি আপোনালোকৰ ব্যৱসায়ত কিছু নতুন কাম আৰম্ভ কৰিব বিচাৰে, তেন্তে দিনটো আপোনালোকৰ বাবে শুভ হ'ব। আপোনালোকৰ কাম বহুতখিনি আপোনালোকৰ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ অলপ কঠিন দিন হ'ব বুলি কৈছে। যদি আপোনাৰ কৰ্মক্ষেত্ৰত অধিক কষ্ট কৰে, তেতিয়া আপুনি ভাল এটা ফলাফল লাভ কৰিব। কোনো কথাত খং নকৰিব, নহ'লে কথাবোৰ আপোনালোকৰ বিপৰীত হ'ব পাৰে বুলি কৈছে। কাৰোবাৰ লগত কাজিয়া হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। সমাজ কল্যাণৰ বাবে কাম কৰিলে নিশ্চয় সমাজত সন্মান আৰু প্ৰতিপত্তি আপোনালোকৰ বৃদ্ধি পাব। আপুনি আপোনালোকৰ স্বাস্থ্যৰ বিষয়ে সজাগ হোৱাটো উচিত বুলি কৈছে। যদি আপুনি পেটৰ সমস্যাত অসুবিধা পায়, তেন্তে বাহিৰা খাদ্য গতিবোৰ ভজাৰ পৰা, খাদ্যৰ পৰা বিৰত থাকিব লাগে। আপোনালোকৰ জীৱনসংগীৰ পৰা সম্পূৰ্ণ সমৰ্থন পাব। আপোনালোকৰ মনটোৰ ল'ৰা ছোৱালীৰ ফালৰ পৰা সম্পূৰ্ণ সুখী অনুভৱ কৰিব। বন্ধুবান্ধৱসকল, প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব। ব্যৱসায়িক ক্ষেত্ৰত কিন্তু কিছু ধৈৰ্যৰ প্ৰয়োজন আছে। আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ দিব লাগিব। ষ্টাডীৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ আওকাণ কৰিব নালাগে, কিছু কষ্ট কৰিব লাগিব। নিশ্চয় প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সংৰাগবোৰ পৰিহাৰ কৰিব, নিজৰ কাম কাজৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব। আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং, আৰু শুভ সংখ্যা হ'ব বন্ধুবান্ধৱীসকল 7 আৰু 12। বন্ধুবান্ধৱসকল, দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক। সদায় মনত কনফিডেন্স ৰাখিব, সাহস ৰাখিব, নিশ্চয়কৈ আপোনালোকে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ বিষ ৰাখিলৈ। বিষ ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। কিবা এটা বিষয়ত খুব চিন্তিত হ'ব পাৰে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত ধৈৰ্য ধৰিব লাগিব। আজিৰ দিনটোত আপোনালোকৰ হয়তো কৰ্মৰ ক্ষেত্ৰত কষ্ট কৰিব লাগিব, কিন্তু কৰ্মৰ ক্ষেত্ৰত দিনটো ভালে পাৰ হ'ব, ধৈৰ্য ধৰিব লাগিব। হয়তো আপুনি আপোনালোকৰ ধন অহাৰ কামত খৰচ কৰিব, গতিকে নিজৰ খৰচ পাতি কৰাৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে। আৰ্থিক সংকটৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। হয়তো আপোনালোকৰ পুৰণি বন্ধু এজনক লগ পাব আজিৰ দিনটোত, আৰু তেওঁলোকৰ লগত আপুনি লগ পাই বিশেষকৈ সুখী অনুভৱ কৰিব। আপোনালোকৰ পুৰণি বন্ধুক লগ পাই আপোনালোকৰ বন্ধুৱে আপোনালোকৰ কিছুমান কামত সহায়ো কৰিব পাৰে, যি আপোনালোকৰ মনটো বহুত বেছি সুখী কৰি তুলিব। আপোনালোকৰ ঘৰখনৰ মেৰামতিৰ বাবে বা ঘৰৰ কিছুমান বস্তু ক্ৰয় কৰাৰ বাবে খৰচ বহুত বাঢ়িব। অপ্ৰয়োজনীয় খৰচ নিয়ন্ত্ৰণ কৰিব লাগিব বুলি কৈছে, নহ'লে ভৱিষ্যতে টকাৰ অভাৱ সন্মুখীন হ'ব পাৰে। প্ৰেমিক প্ৰেমিকাসকলৰ কথা ক'ব গ'লে আজিৰ দিনটোত আপোনালোকৰ জীৱনত কিছু উত্তেজনা থাকিব পাৰে। আপোনালোকৰ প্ৰেমিকৰ সৈতে কিছু ভুল বুজাবুজিবোৰ হ'ব পাৰে বুলি কৈছে। কাজিয়া পেচাল হ'ব পাৰে, যাৰ বাবে আপোনালোকৰ মনটো কিছুমান ক্ষেত্ৰত বিচলিত হ'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। আপোনালোকৰ জীৱনসংগী স্বাস্থ্যৰ বিশেষ যতন লওক। তেওঁলোকৰ পেটৰ বিষ বা মূৰৰ বিষে কিছু অশান্তি দিব পাৰে, যাৰ বাবে আপুনি চিকিৎসকৰ পৰামৰ্শ ল'ব লগা হ'ব পাৰে বুলি কৈছে। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত বনৌনীসকল বেঙুনীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 7 আৰু 9। যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো দবাই দিব নাপাহৰিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰিবলৈ সক্ষম হ'ব। বনৌনীসকল, আপোনালোকৰ সকলোৰে দিনটো শুভ, আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক। এবাৰ আহিছোঁ ৰাশিফল শিতানৰ 3 নম্বৰ ৰাশিটোলৈ, অৰ্থাৎ মিথুন ৰাশিলৈ। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো কিদৰে পাৰ হ'ব? মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো আপোনালোকৰ শুভ দেখা পোৱা গৈছে। হয়তো উপাৰ্জনৰ নতুন উপায় পাব বুলি কৈছে, যি আপোনালোকৰ মনটো অতি সুখী কৰি তুলিব। দিনটো সুন্দৰভাৱে পাৰ হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ সন্তানৰ পৰা হয়তো কিছু ভাল খবৰ পাব পাৰে বুলি কৈছে। হয়তো আপোনালোকৰ সন্তানৰ বিয়াৰ বাবে নতুন প্ৰস্তাৱ আহিব পাৰে, বা যি আপোনালোকৰ মনটো অতি সুখী কৰি তুলিব পাৰে কিছুমান ক্ষেত্ৰত। আপোনালোকৰ ঘৰত বিশেষকৈ কিছুমান যদি আপোনালোকৰ খেলি মেলি বা ভুল বুজাবুজি কোনো ব্যক্তিৰ সৈতে হৈছে, সেইখিনি আপোনালোকে ঠিক কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে।
বন্ধুসকল কিছুমান সিদ্ধান্ত লোৱাৰ আগতে আপোনালোকে কাৰ্যসূচী আয়োজন কৰিব পাৰিব বুলি কৈছে। অৰ্থাৎ আপোনালোকে প্লেনিং আপোনালোকৰ মাধ্যমেৰে আপোনালোকে আগবাঢ়ক বুলি কৈছে, যাৰ বাবে আপোনালোকৰ ঘৰখনৰ সুখৰ বোজা কিছুমান ক্ষেত্ৰত উঠিব বুলি কৈছে। আপুনি হয়তো আপোনালোকৰ পৰিয়ালৰ ভাই ভনীৰ স্বাস্থ্যৰ বাবে অলপ চিন্তাত পৰিব পাৰে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ গ'লে পেটৰ লগত জড়িত সমস্যা আপোনালোকক কিছু আমনি কৰিব পাৰে। গতিকে খোৱাবৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক, নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখিব। গতিকে চিকিৎসকৰ পৰামৰ্শ লোৱাৰ পিছতহে ঔষধ সেৱন কৰিব লাগে, খাব লাগে বুলি কৈছে। অন্যথা পেটৰ সমস্যা বেছি হ'ব পাৰে। আপুনি আপোনালোকৰ পৰিয়ালৰ সৈতে ধৰ্মীয় ভ্ৰমণলৈ আপোনালোকে যাব পাৰিব, যিখিনি আপোনালোকৰ পৰিকল্পনা আছিল যিসকল জাতক জাতিকাৰ, য'ত আপুনি কিছু আপোনালোকৰ মানসিক শান্তি পাব বুলি কৈছে আৰু আপোনালোকৰ মনটোৱে বহুত শান্তি পাব। আপুনি আপোনালোকৰ জীৱনসংগীৰ পৰা সন্তুষ্ট হ'ব, তেওঁলোকৰ ফালৰ পৰা ছাপৰ্ট পাব। আপোনালোকৰ জীৱনসংগীয়ে হয়তো আপোনালোকক এক ছাৰপ্ৰাইজ বা কোনো ধৰণৰ গিফ্ট আদি দিব পাৰে, গতিকে সেইখিনি সম্ভাৱনা আছে। আজিৰ দিনটোত আপোনালোকৰ ঘৰৰ যিকোনো শিশুৰ ভৱিষ্যতক লৈ কিছু চিন্তাত পৰিব। বন্ধুসকল, দিনটো সুন্দৰভাৱে পাৰ হ'ব, সংগ্ৰহবোৰ পৰিহাৰ কৰিব, নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰিব। আজিৰ দিনটোত যিকোনো টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰত কিছু সাৱধান হোৱাটো মিথুন ৰাশি জাতক জাতিকাসকলৰ বাবে কিছু প্ৰয়োজন আছে, নহ'লে কিছুমান ক্ষেত্ৰত ধনৰ লোকচান হ'ব পাৰে। গতিকে প্ৰত্যেকটো ক্ষেত্ৰতে প্ৰত্যেকটো মুহূৰ্ততে সাৱধানতাৰ অৱলম্বন কৰিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 7। যদিহে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব নেপাওক। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো আপোনালোকৰ শুভ দেখা পোৱা গৈছে। আপুনি আপোনালোকৰ পৰিয়ালৰ সৈতে বহুত বেছি সময় কটাব বুলি কৈছে, তেওঁলোকক কোৱালিটি টাইম দিব পাৰিব। আপোনালোকৰ এই আচৰণত পৰিয়ালৰ লোকো বহুত সুখী হ'ব বুলি কৈছে। যদি আপোনালোকৰ পৰিয়ালত কোনো ধৰণৰ মতানৈক্য চলি আছে, তেন্তে আপোনালোকৰ সেইখিনি পাৰ্থক্যৰ সমাধান হ'ব পাৰে বুলি কৈছে। আপোনালোকৰ পৰিয়ালত শান্তিৰ পৰিৱেশ সৃষ্টি হ'ব। প্ৰেমৰ কথা ক'বলগীয়া আজিৰ দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে আজিৰ দিনটো ভাল হ'ব বুলি কৈছে। কোনো ঠাইলৈ বা ক'ৰবালৈ আপোনালোকে যাব পাৰিব য'ত আপুনি সুখী অনুভৱ কৰিব। আজিৰ দিনটোত বন্ধু বান্ধৱীৰ সৈতে আপোনালোকৰ কোনো ৰেষ্টুৰেণ্টত বা কোনো ডিনাৰ আদি আপোনালোকে ওলাই যাব পাৰে বুলি কৈছে। আপোনালোকৰ ঘৰৰ বয়োজ্যেষ্ঠসকলৰ স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লোৱা উচিত। তেওঁলোকৰ সামান্যতম সমস্যা হ'লেও চিকিৎসকৰ পৰামৰ্শ লোৱাটো উচিত বুলি কৈছে। কোনো ধৰণৰ অসাৱধান আপোনালোকৰ নহ'ব, নহ'লে সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আজিৰ দিনটোত আপোনালোকৰ বাকী থকা কামখিনি সম্পূৰ্ণ হ'ব পাৰে, যাৰ বাবে আপোনালোকৰ মনটো অতি কিছুমান ক্ষেত্ৰত সুখী অনুভৱ কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে, ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো তেওঁলোকৰ বাবে ভাল দিন হ'ব বুলি কৈছে। আপোনালোকৰ সফলতাৰ সম্ভাৱনা যথেষ্ট বেছি। সংগ্ৰহবোৰ পৰিহাৰ কৰিব। আজিৰ দিনটোত ব্যৱসায় ক্ষেত্ৰত ধৈৰ্য ধৰক বুলি কৈছে। টকা পইচা ইনভেষ্ট কৰোঁতে সাৱধানতা অৱলম্বন কৰিব। শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 9। যদিহে চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ নেপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ। সেই ৰাশিটো হৈছে সিংহ ৰাশি। সিংহ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে। বিশেষকৈ ব্যৱসায়িক ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো ব্যৱসায়িক আগুৱাই নিবলৈ হয়তো বহুত টকাৰ খৰচ কৰিব লাগিব। যদি আপুনি ঋণ আদিৰ বাবে আবেদন কৰে, তেন্তে আপুনি সময়মতে ঋণ লাভ কৰিব পাৰে, যাৰ বাবে আপোনালোকৰ ব্যৱসায় অধিক বিস্তৃত হ'ব পাৰে, ডাঙৰ হ'ব পাৰে। শ্ৰমিক বা কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটোত ধৈৰ্য ধৰিব লাগিব। আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ এটা ভাল দিন হ'বলৈ গৈ আছে। আপোনালোকৰ বিষয়াসকলে, আপোনালোকৰ যিসকল ছিনিয়ৰ আছে, উচ্চপদস্থ বিষয়া আছে, তেওঁলোকে আপোনালোকৰ কাম কাজত সুখী অনুভৱ কৰিব। কোনো ডাঙৰ কামো আপোনালোকে তেওঁলোকৰ পৰামৰ্শ ল'ব পাৰে। বিশেষকৈ খাদ্যভাসৰ প্ৰতি বিশেষ যত্ন লওক বুলি কৈছে। স্বাস্থ্যৰ প্ৰতি অলপ সাৱধান হওক বুলি কৈছে, নহ'লে আপোনালোকৰ কিছুমান ক্ষেত্ৰত সমস্যাৰ বৃদ্ধি পাব পাৰে, উচ্চ ৰক্তচাপৰ সমস্যা থাকিব পাৰে। গতিকে ধ্যান ৰাখিব। আপুনি পৰিয়ালৰ সৈতে ক'ৰবাত ওলাই যোৱাৰ পৰিকল্পনা কৰিব পাৰে, তাত আপুনি বহুত সুখী অনুভৱ কৰিব, মানসিক শান্তি লাভ কৰিব। আপোনালোকৰ প্ৰিয় ভগৱানক বন্ধুসকল এবাৰ হ'লেও আপোনালোকে চাবলৈ নাপাহৰিব বা পূজা কৰিবলৈ একেবাৰে নাপাহৰিব। আপুনি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি অলপ সাৱধান হোৱা উচিত। যদি আপুনি বহুদিন ধৰি অসুস্থ হৈ আছে, তেন্তে কিছু সকাহ পাব পাৰে, কিন্তু ধৈৰ্য ধৰিব। ল'ৰা ছোৱালীৰ ফালৰ পৰা সন্তুষ্ট হ'ব বুলি কৈছে। জীৱনসংগীৰ পৰা আপোনালোকৰ সম্পূৰ্ণ সমৰ্থন বা সহায়ো আপোনালোকে লাভ কৰিব। আপোনালোকৰ ঘৰখনত হয়তো কোনো ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰা হ'ব পাৰে, যিয়ে আপোনালোকৰ মনত বহুত বেছি শান্তি আনিব। আৰু আজিৰ দিনটো কোনো অতিথি আহিব পাৰে ঘৰলৈ। বন্ধুসকল, সংগ্ৰহবোৰ পৰিহাৰ কৰিব, নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰিব, যিকোনো ফাইনেন্সিয়েল ডিচিশ্যন লওঁতে সাৱধানতাৰ অৱলম্বন কৰক বুলি কৈছে। কিন্তু আনৰ কথা বতৰাত প্ৰভাৱিত হৈ কোনো ধৰণৰ সিদ্ধান্ত
কোনো ধৰণৰ কাম নকৰিব গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে কিছু ফোকাস দিব গুৰুত্ব দিব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 7 যদি চেনেলটো একেবাৰে নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি দিব নাপাহৰিব কইনা ৰাখি জাতক জাতিকা সকলো কৰ্মৰ ক্ষেত্ৰৰ কথা কবলৈ গলে আজিটো কৰ্মৰ ক্ষেত্ৰত জড়িত হয় আপোনালোকে বহুত ভ্ৰমণ কৰিব লগা হ'ব পাৰে বা আপোনালোকে নিজৰ কামখিনি সুন্দৰভাৱে পৰিচালনা কৰিব পাৰিব যদি আপুনি মার্কেটিং কাম কৰে তেন্তে আপুনি ধন সংগ্ৰহ কৰিবলৈ ওলাই যাব পাৰে যিসকলে ফাইনান্সিয়েল কাম কৰে সমাজত আপোনালোকৰ সন্মান বৃদ্ধি পাব আপোনালোকৰ ঘনিষ্ঠ ব্যক্তিয়ে আপোনালোকক বহুত বিশ্বাসঘাতকতা কৰিব পাৰে কিছুমান ক্ষেত্ৰলৈ গতিকে ধ্যান ৰাখিব সেইভাৱে আপুনি হয়তো অলপ চিন্তিত হৈ পৰিব পাৰে কাকো বেছি বিশ্বাস নকৰিব তৎক্ষণাত নিজৰ ল'ৰা ছোৱালীলৈও আপোনালোকৰ কিছু মনটো সন্তুষ্ট হ'ব আপোনালোকৰ জীৱনসংগীৰ পৰা আপুনি সম্পূৰ্ণ সমৰ্থন আপোনালোকে পাব কিন্তু জীৱনসংগীক কিছুমান ক্ষেত্ৰত ডাউট বা সন্দেহ ভাৱৰ মুখত পৰিহাৰ কৰক বুলি কৈছে নহ'লে সমস্যা হ'ব পাৰে আপোনালোকৰ টকাৰ অভাৱ নাথাকিব কিন্তু কিছু আপোনালোকৰ সকাহ পাব আপোনালোকৰ পৰিয়ালৰ পৰিৱেশ ভাল হ'ব আপোনালোকৰ পৰিয়ালত শান্তিৰ পৰিৱেশ সৃষ্টি হ'ব আপোনাৰ পৰিয়ালত শান্তিৰ পৰিৱেশ সৃষ্টি হ'ব আপোনালোকৰ ঘৰত যিকোনো শুভ অনুষ্ঠান পৰিৱেশন কৰিবলৈ আপুনি অতিশয় উৎসাহিত হ'ব বুলি কৈছে আপোনালোকৰ আত্মীয় পৰা প্ৰশংসা পাব যাৰ বাবে আপুনি ইয়াত বহুত ভাল পাব বুলি কৈছে আৰু আপোনালোকৰ মনটো সন্তুষ্ট হ'ব কিছু কাম কৰিবলৈ বা কিছু কাম সম্পূৰ্ণ কৰিবলৈ আপোনালোকৰ মনৰ বোজা লঘু হৈ পৰিব আপোনালোকৰ ভাই ভনীক লৈ কিছু চিন্তাত হ'ব পাৰে বুলি কৈছে চিন্তা পৰিব পাৰে শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ পৰিয়ালবৰ্গলৈ আপোনালোকৰ বন্ধুবৰ্গলৈ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব যাতে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হয় আপোনালোকৰ সুবিধাৰ বাবে ৰাখি ফলৰ ভিডিঅ'সমূহ এদিনৰ আগতে দিয়া হয় তুলা ৰাখি জাতক জাতিকাসকলৰ আজি দিনটোত যিকোনো কাম কৰাৰ আগতে আপোনালোকৰ বয়োজ্যেষ্ঠসকলৰ পৰা কিছু পৰামৰ্শ গাইডেন্স ল'বলৈ নাপাহৰিব নহ'লে কিছুমান ক্ষেত্ৰত বাই মিষ্টেক আপোনালোকৰ ভুল হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব আপোনালোকৰ বয়োজ্যেষ্ঠসকলৰ পৰা আশীৰ্বাদ সদায় আপোনালোকৰ ওপৰত থাকিব আৰু তেওঁলোকে আশীৰ্বাদ বা তেওঁলোকে যিখিনি আপোনালোকে কাম কৰিব যিখিনি পৰামৰ্শ ল'ব সেইখিনি ক্ষেত্ৰত যথেষ্ট সহায় কৰিব আৰু সকলো কাম ভালমতে সুন্দৰভাৱে সময়ত আপোনালোকে সম্পূৰ্ণ কৰিব সক্ষম হ'ব বুলি কৈছে আপুনি আপোনালোকৰ জীৱনখন সৈতে ক'ৰবাত ওলাই যাব পাৰে পৰিকল্পনা কৰিব পাৰে য'ত আপোনালোকৰ ল'ৰা ছোৱালী বহুত আপোনালোকৰ ফূৰ্তি কৰিব বুলি কৈছে যদি ল'ৰা ছোৱালী আছে আজিৰ দিনটো নিজৰ স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লওক কাহ চৰ্দি আদি সমস্যা আপোনালোকক কিছু আমনি কৰিব পাৰে আপুনি হয়তো আপোনালোকৰ কিছুমান বাকী থকা কাম সম্পূৰ্ণ কৰিব পাৰিব যি আপোনালোকৰ মানসিক সন্তুষ্টি আপোনালোকক দিব বুলি কৈছে আপোনালোকৰ ঘৰত কোনো পুৰণি আত্মীয় আহিব পাৰে ইয়াৰ আগমনৰ লগে লগে আপোনালোকৰ পৰিয়ালৰ পৰিৱেশ বেছি সুখদায়ক হৈ পৰিব বুলি কৈছে অতিথিক আদৰণি জনোৱাৰ আপুনি খুব ব্যস্ত হৈ থাকিব বুলি কৈছে তেওঁলোকক কেনেকৈ শুশ্ৰূষা কৰিব কি খুৱাব বোৱাব তেনেকুৱা ধৰণৰ ক্ষেত্ৰত আপোনালোকে ব্যস্ত হৈ থাকিব বুলি কৈছে সন্তানৰ হৈ আপোনালোকৰ মনটো সুখী হ'ব আপোনালোকৰ সন্তানে আপোনালোকক গৌৰৱেৰে মূৰ তুলি ধৰিবলৈ পাৰিব বুলি কৈছে যি আপোনালোকৰ গৌৰৱান্বিত কৰিব আপুনি আপোনালোকৰ জীৱনসংগীৰ পৰিয়ালৰ পৰা আপোনালোকে ছাপোৰ্ট পাব সন্তুষ্ট হ'ব বুলি কৈছে আপোনালোকৰ জীৱনসংগীয়ে আপোনালোকৰ প্ৰতিটো খোজতে সহায় কৰিব বুলি কৈছে কিছুমান ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ নিজৰে লোকচান কৰি ল'ব পাৰে গতিকে আনক সহায় কৰাৰ আগতে হেল্প কৰাৰ আগতে কিছু আপোনালোকে ভাবি চিন্তিয়ে কৰক বুলি কৈছে নহ'লে আপোনালোকৰ কিছুমান ক্ষেত্ৰত লোকচান হ'ব পাৰে কিছুমান ক্ষেত্ৰত আপোনালোকে কিছু ছেলফিছো আপোনালোকে দেখাব লাগিব কিছু স্বাৰ্থপৰো আপোনালোকৰ হ'ব লাগিব কম পৰিমাণে হ'লেও নহ'লে আনৰ বাবে যদি সকলো এৰি দিয়ে তেনেহ'লে নিজৰ ক্ষেত্ৰত কিছুমান ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে গতিকে নিজৰ কথা ভাবিবলৈ চেষ্টা কৰিব তেতিয়াহে আপোনালোকে জীৱনৰ সফলতা লাভ কৰিবলৈ সক্ষম হ'ব শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 যদিহে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব আপোনালোকৰ আত্মীয়বৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ' শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব বনিয়নীসকল আপোনালোকৰ সকলোৱে দিনটো শুভ হওক এবাৰ আহিছোঁ বিচিক ৰাখিলৈ বিচিক ৰাখি জাতক জাতিকাসকলৰ কিছু কাম সম্পূৰ্ণ হ'লে আপুনি বহুত সুখী অনুভৱ কৰিব যিখিনি আধৰুৱা কাম আছিল যিখিনি ইনকমপ্লিট কাম আছিল নিয়োজিত লোকৰ কথা ক'বলৈ গ'লে আজি দিনটো নিয়োজিত লোকৰ বাবে এটা অলপ অসুবিধা হ'ব পাৰে বুলি কৈছে অফিচত বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ বিশেষ সাৱধান থাকিব লাগিব আপোনালোকৰ বিষয়সকলৰ লগত কোনো ধৰণৰ বিবাদ হ'ব নালাগে নহ'লে আপোনালোকৰ বিৰুদ্ধে ইয়াৰ সুবিধা ল'ব পাৰে গতিকে ধ্যান ৰাখিব গাড়ী চলোৱাৰ সময়ত অতি সাৱধান হওক আপুনি যিকোনো দুৰ্ঘটনাৰ সন্মুখীন হ'ব পাৰে গতিকে গাড়ী মতে চলাওঁতে সিদ্ধান্তবোৰ লওঁতেও ধ্যান ৰাখক আনকি শাৰীৰিকভাৱে আঘাতপ্ৰাপ্তও হ'ব পাৰে গতিকে প্ৰত্যেকটো ক্ষেত্ৰতে আপোনালোকে ধ্যান ৰাখিব লাগিব যদি আপোনালোকৰ বিশেষকৈ প্ৰেম জীৱনত কথা কওঁ তেনেহ'লে আপোনালোকৰ ইজনে সিজনৰ অনুভৱক বুজিবলৈ চেষ্টা কৰক আপোনালোকৰ প্ৰেম জীৱনটো ভালকৈ চলিব
প্ৰেমিক প্ৰেমিকাসকলৰ কথা ক'বলৈ যাওঁতে আজি দিনটো পিকনিকলৈও যাব পাৰে বুলি কৈছে, পৰিকল্পনা কৰিব পাৰে য'ত আপুনি আপোনালোকৰ জীৱনৰ ভৱিষ্যতৰ কথা পাতিব পাৰে। আপুনি হয়তো আপোনালোকৰ পৰিয়ালৰ কোনো আত্মীয়ৰ পৰা ভাল খবৰ পাব পাৰে। বন্ধুসকল, এই কথা শুনি আপোনালোকৰ মনটো বৰ সুখী হ'ব আৰু আপোনালোকৰ আজি দিনটো জীৱন সংগীৰ সৈতে কোনো ধৰণৰ কাজিয়া পেচালত লিপ্ত হ'ব নালাগে, নহ'লে আপোনালোকৰ মত বিৰোধ হ'ব পাৰে, অৰ্থাৎ ভুল বুজাবুজি হ'ব পাৰে, কাজিয়া পেচাল হ'ব পাৰে। সন্তানক লৈ আপুনি সন্তুষ্ট হ'ব, তেওঁলোকৰ ভৱিষ্যতক লৈ কিছু চিন্তা কৰিব। শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 9। যদিহে চেনেলটো নতুন হয় ছাবস্ক্রাইব কৰি দিব। ধনুৰাশিলৈ আগবাঢ়িছোঁ। ধনুৰাশি জাতক জাতিকাসকলৰ আজি দিনটো আপোনালোকৰ পৰিয়ালৰ পৰা কিছু ভাল খবৰ পাব পাৰে, যিটো শুনি আপুনি অতিশয় উৎসাহিত হ'ব। কিন্তু যিকোনো কাম কৰোঁতে খৰখেদাকৈ নকৰিব, আপুনি কিবা ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰিব পাৰে, আপোনালোকৰ মন্দিৰ ইত্যাদিলৈ গৈ আপোনালোকৰ কিছুমান বস্তু দান দিব পাৰে বুলি কৈছে। আপোনালোকৰ বন্ধুসকলে আজি দিনটোত নিজৰ আত্মবিশ্বাস বৃদ্ধি পাব বুলি কৈছে। আপোনালোকৰ টকাৰ অভাৱ যদি ঘটি আছিল কিছুমান ক্ষেত্ৰত, সেইখিনি ক্ষেত্ৰত এটা সকাহ পাওঁ বুলি কৈছে। আপোনালোকৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব। বতৰ পৰিৱৰ্তিত হোৱাৰ বাবে বা বতৰ চেঞ্জ হোৱাৰ বাবে আপোনালোকৰ স্বাস্থ্যৰ কিছু উত্থান পতন দেখা যাব পাৰে বুলি কৈছে, যাৰ বাবে আপুনি কিছু চিন্তিত হ'ব পাৰে। গতিকে স্বাস্থ্যৰ প্ৰতি অসাৱধান নহ'ব, চিকিৎসকৰ পৰামৰ্শ লৈ নিজৰ চিকিৎসা গ্ৰহণ কৰক। কৰ্মৰ ক্ষেত্ৰত বা বিভিন্ন কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজি দিনটো ভাল দিন বুলি কৈছে। আপুনি হয়তো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত উন্নতিৰ সুযোগ পাব, চাকৰিৰ ক্ষেত্ৰতো সুযোগ পাব পাৰে বুলি কৈছে। কিবা যদি জব এটা কৰিছে, প্ৰাইভেট হওক বা গভৰ্ণমেণ্ট হওক, আপোনালোকৰ সেইখিনি ক্ষেত্ৰত কোনো অপৰচুনিটি বা উন্নতিৰ সুযোগ পাব বুলি কৈছে। ব্যৱসায়ৰ কথা ক'বলৈ গ'লে আজি দিনটো আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত শুভ দেখা পোৱা গৈছে। ব্যৱসায় বৃদ্ধিৰ বাবে দিনে নিশাই আপোনালোক কঠোৰ পৰিশ্ৰম কৰিব লাগিব, তেতিয়াহে আপুনি সফলতা লাভ কৰিব পাৰিব। প্লেনিঙৰ প্ৰয়োজন আছে, আইডিয়াৰ প্ৰয়োজন আছে। আপোনালোকৰ জীৱনসংগীৰ পৰা সম্পূৰ্ণ সমৰ্থন পাব আৰু আপোনালোকৰ সন্তানো সুখী হ'ব বুলি কৈছে। আপুনি আপোনালোকৰ বয়োজ্যেষ্ঠসকলৰ আশীৰ্বাদো, তেওঁলোকৰ পৰা সমৰ্থন গাইডেঞ্চো আপোনালোকে লাভ কৰিব। শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 9। এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে। যদি আপুনি ব্যৱসায় কৰে, তেতিয়া আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত এটা লাভৰ যোগ দেখা পোৱা গৈছে। ধৈৰ্যৰ প্ৰয়োজন আছে, আপোনালোকৰ ব্যৱসায়টোক অধিক ব্যাপক কৰি তুলিবলৈ, ডাঙৰ কৰি তুলিবলৈ, বহলাবলৈ আপোনালোকে বাহিৰৰ পৰা প্ৰজেক্ট ল'ব লাগিব বা কিছু আপোনালোকৰ কষ্টৰ প্ৰয়োজন আছে। তাৰ বাবে আপুনি অতি বিশেষকৈ অতিকৈ কঠোৰ পৰিশ্ৰম কৰিব লাগিব, তেতিয়াহে আপুনি সফলতা লাভ কৰিব পাৰিব বুলি কৈছে। যদি আপুনি ভ্ৰমণলৈ গৈ আছে, তেন্তে গাড়ী চলোৱাৰ সময়ত সাৱধান হওক, আপুনি শাৰীৰিকভাৱে আঘাত পাব পাৰে বুলি কৈছে। গতিকে গাড়ী মটৰ চলাওঁতে কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব। বন্ধুবান্ধৱসকল, দিনটো সুন্দৰভাৱে পাৰ হ'ব। যদি আপোনালোকৰ কোনো আত্মীয় বা চিনাকি মানুহে আপোনালোকক টকা ধাৰে বন্ধুবান্ধৱক বিচাৰে, তেন্তে ধন ধাৰে দিয়াৰ পৰা বিৰত থাকক বুলি কৈছে। নহ'লে আপোনালোকৰ ধন টকা আৱদ্ধ হৈ পৰিব পাৰে, গতিকে ধ্যান ৰাখিব। অবিবাহিত লোকসকলৰ কথা ক'বলৈ যাওঁতে আজি দিনটো আপোনালোকৰ হয়তো আপোনালোকৰ জীৱনসংগী বিচাৰি পাব পাৰে বুলি কৈছে, যি আপোনালোকক বহুত বেছি সুখী কৰি তুলিব। আপোনালোকৰ মনটো অলপ চিন্তিত হ'ব পাৰে, বিশেষকৈ মকৰ ৰাশি জাতক জাতিকাসকলে। আজি দিনটো আপোনালোকৰ নিজৰ মানসিক শান্তিৰ বাবে ভাল লগা কামখিনি কৰিবলৈ নাপাহৰিব। আপোনালোকৰ সন্তানক লৈ বৈবাহিক জীৱনত আপুনি হয়তো আপোনালোকৰ সন্তানৰ ভৱিষ্যতক লৈ কিছু চিন্তাত পৰিব। কিন্তু আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন লোৱা উচিত। দৈনন্দিন কাম কাজত আপোনালোকে যোগাসন স্থান দিয়াটো আপোনালোকে নিশ্চিত কৰিবলৈ কৈছে। ব্যায়াম কৰিবলৈ নাপাহৰিব, নহ'লে আপুনি কিছু শাৰীৰিক অসুস্থতাত ভুগিব পাৰে। গতিকে নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখিব। শুভ ৰং হ'ব আপোনালোকৰ বাবে আজি দিনটো বগা ৰং আৰু শুভ সংখ্যা হ'ব 9। যদিহে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব, আপোনালোকৰ আত্মীয়বৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব, যাতে প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰি থাকিবলৈ সক্ষম হয়। আৰু কমেণ্ট বক্সত বন্ধুসকল অনুগ্ৰহ কৰি ওম নমঃ শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক, তাৰে কামনা কৰি এইবাৰ হৈছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাখিলোঁ। সেই ৰাশিটো হৈছে বন্ধুসকল কুম্ভ ৰাশি। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে। কিন্তু আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি দিনটো আপোনালোকৰ স্বাস্থ্য ভাল হ'ব। ৰিচেণ্টলি যদি স্বাস্থ্যৰ কিছু অৱনতি হৈছিল, সেইখিনি ক্ষেত্ৰত কিছু আপোনালোকে বেটাৰ ফিল কৰিব। গাড়ী চলাওঁতে কিন্তু সাৱধান হওক, আঘাতপ্ৰাপ্ত হ'ব পাৰে বুলি কৈছে, আঘাত হ'ব পাৰে বা কিছু আপোনালোকৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে। গতিকে ধ্যান ৰাখক, গাড়ী মটৰ চলাওঁতে টোটেলি আপোনালোকে সাৱধানতা অৱলম্বন কৰক বুলি কৈছে। বা আপোনালোকৰ গাড়ী মটৰ চলাওঁতে যান বাহন আৰক্ষীৰ সৈতে বন্ধুসকল কিছু আপোনালোকৰ বিপদত পৰিব পাৰে। গতিকে নথি পত্ৰ হওক, যিখিনি আপোনালোকৰ কাগজ পাতি আছে, সেইখিনি আপোনালোকে ঠিক কৰিবলৈ চেষ্টা কৰক বুলি কৈছে, লৈ যাবলৈ চেষ্টা কৰক। আপোনালোকৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ বৈবাহিক জীৱনত বিশেষকৈ কিছু অলপ চিন্তিত হ'ব, ইয়াৰ বাবে আপুনি মানসিক চাপৰ সন্মুখীন হ'ব পাৰে। হয়তো আপোনালোকৰ মা দেউতাক বা ভাই ভনীৰ সম্পত্তিৰ বাবে অলপ চিন্তাত পৰিব বুলি কৈছে। পৰিয়ালৰ সৈতে দূৰৈ ভ্ৰমণলৈ আপোনালোকে যাব পাৰিব, য'ত আপোনালোকৰ মনটো বহুত বেছি শান্তি পাব। আপোনালোকৰ জীৱনসংগীৰ লগত কোনো বিষয়ত মতানৈক্য হ'ব পাৰে,
গতিকে ধ্যান রাখিব লাগিব। আপোনালোকৰ বাক্যক নিয়ন্ত্রণ করা উচিত, কথা বতৰা কওঁতে ধ্যান রাখক, বা কোনো ব্যক্তির সৈতে কথা পাতি থাকোতে আপোনালোকে আনজনক এনেকুৱা একো নকব যে তেওঁ মন বেয়া হ'ব পাৰে বা আপোনালোকে নেগেটিভভাৱে আপোনালোকক ল'ব পাৰে। গতিকে প্ৰত্যেকটো ক্ষেত্ৰতে কথা বতৰা পাতোতে কিছু সাৱধানতা অৱলম্বন কৰিবলৈ চেষ্টা কৰিব। আপোনালোকৰ মনটো হয়তো কিবা এটাক লৈ আজিনটোত কিছু চিন্তিত হৈ পৰিব, গতিকে নিজৰ মানসিক শান্তিৰ বাবে যিখিনি কাম কৰিব লাগে বা কিছুমান চিন্তাত আছে, প্ৰব্লেম ফেচ কৰিছে, আপোনালোকৰ বিশ্বাসী ব্যক্তিসকলক কিছু আপোনালোকে শ্বেয়াৰ কৰক বুলি কৈছে। আপোনালোকৰ ঘৰত কোনো অতিথি আহিব পাৰে, যাৰ বাবে আপোনালোকৰ খৰচ পাতিও বৃদ্ধি পাব। বন্ধুবান্ধৱসকল, আপোনালোকৰ বাবে আজি দিনটো শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলোঁ মীন ৰাশি। যদি মীন ৰাশি জাতক জাতিকাসকলৰ কথা কওঁ, আজি দিনটো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত সন্মান পাব বুলি কৈছে, যাৰ বাবে আপোনালোকৰ মনটো বহুত বেছি সুখী হ'ব, আপুনি সুখী অনুভৱ কৰিব বুলি কৈছে। আৰু ছাত্ৰ ছাত্ৰীসকলৰ কথা ক'বলৈ যাওঁতে, আজি দিনটো ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা গৈছে, অতি শুভ দিন। আপোনালোকৰ আজি দিনটো পৰিয়ালৰ কোনো সদস্যৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটিব পাৰে, যাৰ বাবে আপোনালোকৰ মনটো কিছুমান ক্ষেত্ৰত বিচলিত হ'ব পাৰে বা চিন্তাত পৰিব পাৰে, অলপ সাৱধান হওক বুলি কৈছে। আজি দিনটো আপোনালোকৰ নিজৰ আত্মীয় কোনো ব্যক্তিৰ পৰা সহায় লাভ কৰিব বুলি কৈছে, আপুনি হয়তো আপোনালোকৰ পৰিয়ালৰ পৰা কিছু ভাল খবৰ পাব পাৰে। টকা পইচাৰ লেনদেনত অলপ সাৱধান হোৱা উচিত বুলি কৈছে, কিবা এটা সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে ধ্যান ৰাখক বুলি কৈছে, যাৰ বাবে আপুনি অধিক ধন খৰচ কৰিবলগীয়া হ'ব পাৰে। টকাৰ লেনদেনৰ ক্ষেত্ৰত সাৱধান হ'ব লাগে, নহ'লে সন্মুখৰ ব্যক্তিজনে আপোনালোকক কিছু প্ৰতাৰণা কৰিব পাৰে, ইটিকিং কৰিব পাৰে। আপুনি হয়তো আপোনালোকৰ ঘৰত আলহী বিশেষকৈ শুশ্ৰূষা কৰাত কিছু ব্যস্ত হ'ব বুলি কৈছে, আপুনি তেওঁলোকক শুশ্ৰূষাৰ বাবে আপোনালোকৰ ধন টকা পইচা আপোনালোকৰ কিছু খৰচ হ'ব। আজি দিনটো মানসিক শান্তিৰ বাবে যিখিনি কাম কৰিব লাগে সেইখিনিত কিছু আপোনালোকৰ ব্যস্ত হ'ব বুলি কৈছে। আপোনালোকৰ সন্তানো হৈ আপোনালোকৰ মনটো সন্তুষ্ট হ'ব, আপোনালোকৰ পৰিয়ালৰ কোনো ধৰ্মীয় অনুষ্ঠান আয়োজন কৰা হ'ব পাৰে। দিনটো সুন্দৰভাৱে পাৰ হ'ব, সংগ্ৰাহবোৰ পৰিহাৰ কৰিব, নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰিব, কিন্তু আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখক বুলি কৈছে। আপোনালোকৰ স্বাস্থ্যৰ বিশেষ যত্ন লোৱা উচিত, দৈনন্দিন কাম কাজত আপোনালোকৰ যোগাসন স্থান দিয়াটো নিশ্চিত কৰক বুলি কৈছে, নহ'লে আপুনি কিছু সমস্যাত পৰিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। অযথা খৰচ পাতিৰ পৰা আপোনালোকে দূৰত্ব বজাই ৰাখিব। শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 5। যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আপোনালোকৰ পৰিয়ালবৰ্গলৈ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। ওম নমঃ শিৱাই।